অহা ফেব্ৰুৱাৰী মাহৰ মাজভাগত দেশৰ প্ৰধানমন্ত্ৰী আহিব অসমলৈ বহুকেইটা কাৰ্যসূচী লৈ আহিব আৰু তাৰ ভিতৰত অন্যতম এটা কাৰ্যসূচী হৈছে লাচিত বৰফুকনৰ সুউচ্চ প্ৰতিমূৰ্তি শুভ উদ্বোধন ঘটাব আৰু সেয়া হৈছে যোৰহাটৰ ঐতিহাসিক লাচিত মৈদামত ইতিমধ্যে যোৱা বৰ্ষৰ 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত আচলতে লাচিত মৈদাম স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প 150 কোটি টকা ব্যয়েৰে যি নিৰ্মাণ কৰিবলৈ লৈছিলে অসম চৰকাৰৰ তাৰ আধাৰশিলা স্থাপন কৰিছিলে আৰু 11 মাহৰ ভিতৰত ইতিমধ্যে লাচিত বৰফুকনৰ যি প্ৰতিমূৰ্তি সুবিশাল প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু ইয়াতে খুব ক্ষীপ্ৰগতিত কাম চলি আছে যিহেতু মই আৰম্ভণিতে কৈছোঁ যে ফেব্ৰুৱাৰী মাহৰ মাজভাগতেই দেশৰ প্ৰধানমন্ত্ৰী এই লাচিত বৰফুকন জাতীয়বীৰ লাচিত বৰফুকনৰ যি সুউচ্চ প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি উন্মোচন কৰিবৰ কাৰণে উদ্বোধন কৰিবৰ বাবে আহিব আৰু তাক লৈ এক যুগ্ধংদেহী পৰিৱেশৰ সূচনা হৈছে ঐতিহাসিক লাচিত মৈদামত আৰু যিটো কনষ্ট্ৰাকশ্যন কোম্পানী আলুৱালিয়া কনষ্ট্ৰাকশ্যন কোম্পানীয়ে সকলো ধৰণৰ কাম প্ৰায় 11 মাহতেই খুব ক্ষীপ্ৰতাৰে কামবিলাক চলাইছে বিষয়ববীয়া আছে কেনেকুৱা কেতিয়া যিহেতু দেখিছোঁ কেওফালে আপোনালোকৰ কাম চলি আছে যিহেতু প্ৰধানমন্ত্ৰী আহিব কেনেকুৱা প্ৰস্তুতি আৰু কিমান বাকী আছে প্ৰস্তুতি এইটো আমাৰ কৈছোঁ অলমষ্ট 99% কমপ্লিট 1% বাকী আছে এইটো আমাৰ উইদিন ওৱান উইকৰ ভিতৰত আমাৰ কৈছোঁটো কমপ্লিট হৈ যাব বাকী ইয়াত দিনে ৰাতি কাম হৈ আছে এতিয়া আৰম্ভণিৰ পৰাই আমাৰ CM ছাৰৰ নিৰ্দেশ অনুপতে এইটোত মানে প্ৰায় 1000 জন মানুহ শ্ৰমিক ইয়াত নিয়োজিত হৈ দিনে ৰাতি কাম হৈ আছে 1000 জন কৰ্মীয়ে কৰ্মচাৰী আপোনালোকে দেখা পাই আছে কিমান মানুহ আছে 1000 জনৰ ওপৰতে হ'ব চাগে 24 আৱাৰ্ছ ইয়াত কাম হৈ আছে আপোনালোকলৈ নিৰ্দেশনা আহিছে নেকি ফেব্ৰুৱাৰী কি তাৰিখে আহিব এইটো আমি এতিয়ালৈকে জানি পোৱা নাই যে প্ৰাইম মিনিষ্টাৰ আমাৰ ছাৰে ইয়াত আহিব বুলি খবৰটো মানে শুনা পাইছোঁ কিন্তু এইটো ডেটটো এতিয়া মই ক'ব নোৱাৰিম নাজানো আহিব বুলি শুনা পাইছোঁ যিহেতু মই অকণমান যদি মোৰ সতীৰ্থ দেখুৱাব যিহেতু মূৰ্তি যি 125 ফুট উচ্চতাৰ মূৰ্তি আৰু যিহেতু এই যিটো পিলাৰটো ইয়াতেই মাৰ্বল লগোৱা হৈছে গোটেই কথাখিনি কেনেকুৱা ধৰণে আৰু ইয়াৰ গোটেই কথা কাৰুকাৰ্যখিনি অকণমান কৈ দিলে সুবিধা ইয়াত আমাৰ এইটো পূৰা আপোনাৰ 4ডাল ইয়াত কলম আছে ইয়াৰ ওপৰত আমাৰ মূৰ্তিটো থিয় হৈছে মানে মই গ্ৰাউণ্ডৰ পৰা কাম কৰিছোঁতো ইয়াত পাইলিঙৰ পৰা মই কৰিছোঁ তাৰপিছত এইটো 14 মিটাৰ হাইট আছে আমাৰ চিভিলটো তাৰে ওপৰত আকৌ আমাৰ মূৰ্তিটো আছে 50 ফুট টোটাল 100 ফুটেই হ'ব হয় ইয়াত মানে চাৰিওপিনে মাৰ্বলেৰে ইয়াত ৱালত লগোৱা হৈছে হয় আৰু চব দামী দামী গেনেট এইবিলাক চব দিল্লীৰ পৰা আহিছে কিছুমান মানুহ দিল্লীৰ পৰা আহি লগাই আছে এইবিলাক আমাৰ অসমৰ মানুহ লগাব দিল্লীৰ পৰা আহিছে বেছিভাগে মূৰ্তিটো কমপ্লিট দিল্লীৰ পৰা আহিছে ইয়াত মাৰ্বলবিলাকো দিল্লীৰ পৰা লগাই আছে আৰু বাকী আমাৰ অসমৰ মানুহ কাম কৰি আছে ইয়াত ময়ো অসমৰে হয় মই ইয়াত শুৰুৰ পৰাই কৰি আছোঁ একদম ষ্টাৰ্টিং মোৰ হাতেদি অপেনিং ইনিগ্ৰেশ্যন বুজি পাইছোঁ মই অকণমান যদি আনটো দিশত দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু প্ৰধানমন্ত্ৰী এই দিশেৰে আহিব ইয়াতে কিছু যিসমূহ কাম কাজ চলি আছে সেইখিনিও ইয়াতে কি হ'ব মই অকণমান গোটেই কথা এইখিনি আমাৰ মানে এইটো ফ্ৰণ্ট ছাইড হ'ব আমাৰ তেজুৰ ফ্ৰণ্ট ছাইড হ'ব এইটো আমাৰ লাচিতৰ মৈদাম আছে এইটো ফ্ৰণ্ট ছাইড হ'ব এইখিনি যিখিনি কৰিবলগীয়া কাম অলমষ্ট কমপ্লিট অকণমান আগলৈ গ'লে আমি ভাল হ'ব সুবিধা হ'ব যিহেতু কিছু আৰু ইয়াতে 3খনকৈ হেলিপেড যিহেতু হ'ব হেলিপেড তিনিখন হেলিপেড হ'ব হয় মই সেই তাৰো কিছু কামৰ মই যি অগ্ৰগতি সেই অগ্ৰগতি কিছু দেখুৱাম যিহেতু প্ৰধানমন্ত্ৰী আহিব মই বাৰে প্ৰতি কৈছোঁ প্ৰধানমন্ত্ৰী আহিব আৰু মাত্ৰ কেইটামান দিনৰ পিছতেই প্ৰধানমন্ত্ৰী আহিব আৰু বহুকেইটা কাৰ্যসূচী লৈ যিহেতু অসমলৈ আহিব এইটো হৈছে অন্যতম এটা কাৰ্যসূচী যিহেতু জাতীয় বীৰগৰাকীৰ শৌৰ্য বীৰ্য বিশ্বৰ বুকুত জিলিকাই তুলিবৰ বাবে অসমৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন যি অসম চৰকাৰে যি পদক্ষেপ হাতত লৈছে সেই পদক্ষেপ ইতিমধ্যে তাৰ বহুখিনি কাম আগবাঢ়িছে এই যি প্ৰতিমূৰ্তি এই প্ৰতিমূৰ্তিয়ে বীৰজনাক আচলতে জিলিকাই তোলাৰ প্ৰতিমূৰ্তিৰ জৰিয়তে জিলিকাই তোলাৰ যি প্ৰয়াস সেই প্ৰয়াস কৰিছে কিছু মই ইয়াৰ আন যিসমূহ কনষ্ট্ৰাকশ্যন যিসমূহ কাম চলি আছে তাৰ পৰিৱেশো দেখুৱাইছোঁ এই অংশতে হেলিপেড হ'ব হেলিপেডটো এইটো ছাইডে আছে হেলিপেড এইটো তাতে কাম কৰি আছে এই গছডালৰ বেক ছাইডে 3খন হেলিপেড হ'ব
তিনিখনকৈ হেলিপেড হ'ব এইটো মিউজিয়াম হৈ আছে কিছু কিছু নিলগত যি আচলতে কনষ্ট্ৰাকশ্যন দেখি আছে সেয়া সেই দিশতে যিহেতু ইতিমধ্যে এটা মিউজিয়াম হ'ব আৰু সেই সংগ্ৰহালয় হ'ব আৰু যিহেতু আৰু কাষতে দুটাকৈ খুব সুন্দৰকৈ ইয়াতে দুটা বিশেষ ইয়াতে বিল্ডিং ইয়াতে নিৰ্মাণ কৰি থকা হৈছে এইসমূহৰ কাম যদিও হয়তো ফেব্ৰুৱাৰী মাহত সম্পূৰ্ণ নহ'ব ইয়াৰ সম্পূৰ্ণ হ'বলৈ কিছু সময় লাগিব কিন্তু প্ৰতিমূৰ্তি বিশেষত লাচিত বৰফুকনৰ যি সু উচ্চ প্ৰতিমূৰ্তি 125 ফুট উচ্চতাৰ যি প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি ইতিমধ্যেই প্ৰায় সম্পূৰ্ণ হৈছে ইতিমধ্যেই এগৰাকী আৰম্ভণিৰে পৰা ইয়াতে জড়িত হৈ থকা আলহুৱালীয়া যি কনষ্ট্ৰাকশ্যন কোম্পানী সেই কোম্পানীৰ বিষয়ববীয়া তেখেতে সেই কথাটো অৱগত কৰিছে 10 দিনৰ ভিতৰত সেইখিনি সম্পূৰ্ণ হৈ উঠিব আৰু যিহেতু ইয়াৰ যি যি প্ৰধানমন্ত্ৰী অহাৰ লগে লগেই ইয়াৰ যিটো যিটো পৰিৱেশ সেই পৰিৱেশটো আৰু কিছু সুকীয়া হৈ পৰিব মই ইয়াতে ইতিমধ্যে 1000জন শ্ৰমিকে 1000গৰাকী শ্ৰমিক কৰ্মচাৰী বিষয়ববীয়াই ইয়াতে কাম কৰি আছে দিনে ৰাতিয়ে দিনে নিশাই কাম চলি আছে দিনে নিশাই কাম হৈ আছে 24 আৱাৰ্ছ ৰাণিং 24 আৱাৰ্ছ হয় আপোনালোকে আৰম্ভণিৰ পৰা এতিয়ালৈকে কিমান দিন প্ৰয়োজন হৈছে যিহেতু এই প্ৰতিমূৰ্তি স্থাপন কৰালৈকে এতিয়ালৈকে আমাৰ 11 মাহমান হৈছে 11 মাহ আমি ফেব্ৰুৱাৰী 15 তাৰিখে আমি আমাৰ চি এম ছাৰে ইয়াত অপেনিং কৰিছিলে ফেব্ৰুৱাৰী 15 তাৰিখে তেতিয়াৰ পৰা আমি দিনে ৰাতি ইয়াত কাম কৰি আছোঁ যিহেতু মই কৈছোঁ আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই যে প্ৰতিমূৰ্তি মই আকৌ প্ৰতিমূৰ্তি দেখুৱাইছোঁ সম্পূৰ্ণ নিখুঁতভাৱে জাতীয় বীৰগৰাকীৰ যি আচলতে প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি নিখুঁতভাৱে ইয়াতে প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস কৰা হৈছে এই প্ৰতিমূৰ্তি দিল্লীৰ পৰা লৈ অহা হৈছিলে যিহেতু এই মূৰ্তি দিল্লীত নিৰ্মাণ কৰা হৈছিলে কোন স্থানত নিৰ্মাণ আৰু কি ইয়াতে স্থাপন কৰোঁতে কিমান দিন লাগিলে এইটো আমাৰ 2 মাহমান লাগিলে ইয়াত আমাৰ ফিটিং কৰোঁতে 2 মাহৰ প্ৰয়োজন হৈছে 2 মাহ দিল্লীৰ ক'ৰ পৰা আহিছিলে দিল্লী এইটো একজেক্ট লুধিয়ানাৰ পৰা আহিছিল তাৰে পৰা 5-5কৈ বস্তুবিলাক আহিছে আহি ইয়াতে ফিটিং কৰা হৈছে ইয়াতে মানুহ আছিলে 10-12জন থাকি পেলাই এই মূৰ্তিটো ফিটিং কৰিছে তাৰ কাৰণে ছেভাৰেট মানুহ টেকনিচিয়েল ছেভাৰেট আহিছিলে চবৰে তাৰ পৰা আহিছিলে লুধিয়ানাৰ পৰা আহিছিলে হয় ইয়াতে মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশনা আছে যে মুখ্যমন্ত্ৰী ছাৰে আমাৰ প্ৰায় প্ৰত্যেক মাহতে আহে ইয়াত হয় নিজে আহি ভিজিট কৰি যায় কামৰ প্ৰগ্ৰেছ আউটপুট চাই যায় আৰু এইটো আমাক 2 টাইমতে কামটো হেনবাদ দিব লাগিব আপোনালোকক কিমান 2 টাইম কিমান লৈছিলে আপোনালোকে আমাৰ 25ত পুৰা প্ৰজেক্টটো কমপ্লিট কৰিব লাগিব 25ত কমপ্লিট কৰিব লাগিব এয়া আছিলে আলহুৱালীয়া কোম্পানীৰ বিষয়ববীয়া মই কৈছোঁ যে ইতিমধ্যে যুদ্ধংদেহী প্ৰস্তুতি আৰু মাত্ৰ কেইটামান দিন বাকী আছে তাৰপিছতেই এই আচলতে জাতীয় বীৰজনাৰ যি প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তিৰ শুভ উন্মোচন ঘটিব আৰু যিহেতু কৈছোঁ যে 11টা মাহত বহু কাম ইতিমধ্যে আগবাঢ়ি গৈছে আৰু 25ত গোটেই কামটোৱেই হেণ্ড অভাৰ কৰিব লাগিব বুলি অৱগত কৰিছে এক সাংস্কৃতিক প্ৰকল্প যিহেতু লাচিত বৰফুকনৰ স্মাৰকৰ লগতে এটা সাংস্কৃতিক প্ৰকল্প হ'ব ইয়াত বহু ধৰণৰ পৰ্যটক বিভিন্ন প্ৰান্তৰ অসমৰ নহয় ভাৰতবৰ্ষৰ বাহিৰৰো পৰ্যটকসকলক আকৰ্ষিত কৰিব পৰাকৈ ইয়াত কাৰিকৰী ব্যৱস্থা অতি উন্নত কাৰিকৰী ব্যৱস্থা কৰা হৈছে আৰু যিহেতু এটা বৃহৎ পুঁজিৰে এই কাৰ্যসূচী এই যি পদক্ষেপ হাতত লৈছে আৰু মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিদিনেই এই যি আচলতে বৃহৎ পদক্ষেপ এইখন চৰকাৰৰ বৃহৎ এটা পদক্ষেপ এই পদক্ষেপৰ খবৰ লয় আৰু তেওঁ নিজেও আহি ইয়াত তেওঁ প্ৰতিটো কামৰ অগ্ৰগতি বা কামৰ খাতিয়ান সদায় লৈ আছে বুলি অৱগত কৰিছে।